আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মায়। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, গুৱাহাটী মহানগৰীৰ যান বাহন ব্যৱস্থাপনা আৰু নিয়ন্ত্ৰণৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সংহত যাতায়াত ব্যৱস্থাপনা প্ৰণালী উদ্বোধন, গুৱাহাটীৰ হেঙেৰাবাৰীৰ 14 বিঘা ভূমিত 14,81,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা অমৃত উদ্যান মুকলি, অসম অৰুণাচলৰ সীমামূৰীয়া বিবদমান অঞ্চল পৰিদৰ্শন কৰি দুয়োখন ৰাজ্যৰ দীৰ্ঘদিনীয়া সীমা সমস্যা শীঘ্ৰে সমাধান হ'ব বুলি মন্ত্ৰী অতুল বৰাৰ আশা প্ৰকাশ, উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালয় পৰিদৰ্শন কৰি দেৱালয়ৰ উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 50,00,000 টকাৰ আৰ্থিক সাহায্য ঘোষণা আৰু দেশত টমেটো ফ্লুৰ সংক্ৰমণ সন্দৰ্ভত ৰাজ্যসমূহলৈ কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শাৱলী জাৰি। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটী মহানগৰীৰ বাবে সংহত যাতায়াত ব্যৱস্থাপনা প্ৰণালী উদ্বোধন কৰে। মহানগৰীখনৰ যান বাহন ব্যৱস্থাপনা আৰু নিয়ন্ত্ৰণৰ লক্ষ্যৰে মহানগৰ আৰক্ষী আয়ুক্তৰ অধীনৰ এই প্ৰণালীৰ প্ৰথম পৰ্যায় মুখ্যমন্ত্ৰীয়ে জনসাধাৰণৰ বাবে উৎসৰ্গা কৰে। ইয়াৰ দ্বাৰা অত্যাধুনিক যান বাহন নিৰীক্ষণ আৰু নিয়ন্ত্ৰণ ব্যৱস্থাৰে মহানগৰীৰ প্ৰধান জংচনসমূহত সংস্থাপিত কেমেৰাৰ জৰিয়তে যান বাহন নীতি উলংঘা কৰা গাড়ীৰ চালকসকলক নিৰীক্ষণ কৰাৰ উপৰি সুচল যাতায়াত ব্যৱস্থা গঢ়ি তোলা হ'ব। প্ৰথম পৰ্যায়ত এই প্ৰণালীৰ জৰিয়তে নেপালী মন্দিৰৰ পৰা খানাপাৰালৈ 20টা জংচন সামৰি লোৱা হৈছে। চূড়ান্ত পৰ্যায়ত এই ব্যৱস্থাই মুঠ 94টা জংচন সামৰি ল'ব। ইয়াৰ জৰিয়তে ট্ৰেফিক সংকেতৰ পোনপটীয়া নিৰীক্ষণ আৰু নিয়ন্ত্ৰণ সম্ভৱ হোৱাৰ লগতে CCTVৰ জৰিয়তে গুৰুত্বপূৰ্ণ স্থানৰ মাজেৰে অতিক্ৰম কৰা বাহনৰ পোনপটীয়া নিৰীক্ষণো সম্ভৱ হ'ব। ভিডিঅ' বিশ্লেষণৰ জৰিয়তে কোনো এটা ঘটনা সংঘটিত হ'লে পোনপটীয়া সতৰ্কবাণীৰ লগতে অপৰাধীক চিনাক্তকৰণ, গ্ৰেপ্তাৰ আৰু গোচৰ চলোৱাত সহায় হ'ব। এই ব্যৱস্থাৰ অধীনত দ্ৰুত আৰু ফলপ্ৰসূ সঁহাৰিৰ বাবে নাগৰিকসকলে আৰক্ষীৰ সৈতে যোগাযোগ কৰিব পাৰিব। গ্ৰীণ কৰিডৰ ব্যৱস্থাৰে জৰুৰীকালীন সময়ত সেৱা আৰু দ্ৰুত টাৰ্ণ এৰাউণ্ডৰ ক্ষেত্ৰতো ই সহায়ক হ'ব বুলি আশা কৰা হৈছে। তদুপৰি আইন শৃংখলা পৰিস্থিতি বজাই ৰাখি যাতায়াত অনুশাসন উন্নত কৰাৰ ক্ষেত্ৰত এই ব্যৱস্থাই সহায় কৰিব বুলি আশা কৰা হৈছে। কালিৰ অনুষ্ঠানত গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংঘাল, সাংসদ কুইনুজা, মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটা, আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তও উপস্থিত থাকে। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয়ৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 50,00,000 টকাৰ অনুদান আগবঢ়োৱা হ'ব বুলি ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী শ্ৰী শৰ্মাই কালি দেৱালয়খন পৰিদৰ্শন কৰি ৰাজ্যৰ জনসাধাৰণৰ কল্যাণৰ বাবে পূজা আগবঢ়ায়। দীৰ্ঘেশ্বৰী দেৱালয়ে দক্ষিণাকালী মহাযজ্ঞ উপলক্ষে প্ৰকাশ কৰি উলিওৱা এখন স্মৰণিকাও মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰে। 2026 চনৰ ভিতৰত ৰাজ্যখনত 15,000 আদৰ্শ অংগনবাদী কেন্দ্ৰ স্থাপনৰ বাবে চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ অংশ হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ ৰংমহলত এটা আদৰ্শ অংগনবাদী কেন্দ্ৰ মুকলি কৰে। 25,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মিত চন্দ্ৰপুৰ কৰৰা সমন্বিত শিশু উন্নয়ন আঁচনিৰ অধীনত ৰংমহল আঠগাঁও অংগনবাদী কেন্দ্ৰটোৱে শিশুসকলৰ বৌদ্ধিক, শাৰীৰিক, মানসিক আৰু শৈক্ষিক বিকাশত সহায় কৰিব বুলি আশা কৰা হৈছে। উল্লেখযোগ্য যে 15,000 আদৰ্শ অংগনবাদী কেন্দ্ৰ স্থাপনৰ অংশ হিচাপে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই যোৱা 14 আগষ্টত পলাশবাৰীত অনুষ্ঠিত কেন্দ্ৰীয় অনুষ্ঠানত প্ৰায় 1,000 আদৰ্শ অংগনবাদী কেন্দ্ৰ উদ্বোধন কৰিছিল। উত্তৰ গুৱাহাটী ভ্ৰমণকালত মুখ্যমন্ত্ৰীগৰাকীয়ে ৰংমহল উচ্চ মাধ্যমিক বিদ্যালয় পৰিদৰ্শন কৰি নতুন গৃহ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লয়। তেওঁ সংশ্লিষ্ট নিৰ্মাণকাৰী সংস্থাক নতুন শৈক্ষিক বৰ্ষ আৰম্ভ হোৱাৰ পূৰ্বে বিদ্যালয় গৃহৰ মানসম্পন্ন নিৰ্মাণ কাৰ্য সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে উত্তৰ গুৱাহাটীৰ অৱসৰপ্ৰাপ্ত পশু চিকিৎসক তথা সমাজকৰ্মী প্ৰয়াত প্ৰফুল্ল বুঢ়াগোহাঁইৰ লগতে ৰজত ডেকাৰ বাসগৃহলৈ গৈ শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনাও জ্ঞাপন কৰে। অসম আৰু অৰুণাচল প্ৰদেশৰ মাজৰ দীৰ্ঘদিনীয়া সীমা সমস্যা শীঘ্ৰে সমাধান হ'ব বুলি সীমান্ত সুৰক্ষা আৰু উন্নয়ন মন্ত্ৰী অতুল বৰাই আশা প্ৰকাশ কৰিছে। শদিয়া মহকুমাৰ অসম অৰুণাচল প্ৰদেশৰ সীমামূৰীয়া বিবদমান অঞ্চলসমূহ পৰিদৰ্শন কৰি মন্ত্ৰী অতুল বৰাই এইদৰে কয়। তিনিচুকীয়া জিলাৰ অভিভাৱক মন্ত্ৰী অতুল বৰাই যোৱা দুদিন ধৰি জিলাখনৰ সীমামূৰীয়া বিভিন্ন অঞ্চল পৰিদৰ্শন কৰে। জিলাখনৰ উপায়ুক্ত, শদিয়াৰ মহকুমাধিপতি, বিধায়ক তথা সাংসদসকলৰ সৈতে এই অঞ্চলসমূহ ভ্ৰমণ কৰি তেওঁ স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে। এই কাৰ্যসূচীত অৰুণাচল প্ৰদেশৰ মন্ত্ৰী আলো লিবাঙৰ অধ্যক্ষতাত গঠিত আঞ্চলিক সমিতি আৰু অতুল বৰাৰ অধ্যক্ষতাত গঠিত আঞ্চলিক সমিতি দুখনৰ সদস্যসকলেও অংশগ্ৰহণ কৰে। সমিতি দুখনে অৰুণাচল প্ৰদেশৰ পূব চিয়াং নামনিৰ দিবাং ভেলীৰ সীমান্তৱৰ্তী 1 নম্বৰ কালিং, 2 নম্বৰ কালিং, আটচুম, পাগলাম, ৰুক্ম আদি বিবদমান অঞ্চলসমূহো পৰিদৰ্শন কৰে।
উল্লেখযোগ্য যে দুয়োখন ৰাজ্যৰ মাজৰ সীমা সমস্যা সমাধানৰ বাবে যোৱা 15 জুলাইত ৰাজ্য দুখনৰ মুখ্যমন্ত্ৰী দুগৰাকীয়ে স্বাক্ষৰ কৰা নামচাই ঘোষণাপত্ৰৰ অংশ হিচাপে কালি এই পৰিদৰ্শন কাৰ্য সম্পন্ন হয়। মাজুলী জিলাৰ ছাত্ৰ-ছাত্ৰীসকলক মধ্যাহ্ন ভোজন প্ৰদানৰ লক্ষ্যৰে মধ্যাহ্ন ভোজনৰ এটা অত্যাধুনিক স্বাস্থ্যসন্মত কেন্দ্ৰীয় ৰান্ধনীশাল স্থাপনৰ বাবে অক্ষয় পাত্ৰ ফাউণ্ডেচনক প্ৰথম কিস্তি হিচাপে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি 7 কোটি টকাৰ চেক প্ৰদান কৰে। জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয় কক্ষত কালি এই চেক প্ৰদান কৰা হয়। ৰাজ্য চৰকাৰে এই অত্যাধুনিক ৰান্ধনীশাল স্থাপনৰ বাবে মুঠ 14 কোটি টকা আগবঢ়াব। উল্লেখযোগ্য যে চৰকাৰী আৰু চৰকাৰী সাহায্যপ্ৰাপ্ত বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন আঁচনিৰ অধীনত পুষ্টিকৰ খাদ্য যোগান ধৰাৰ বাবে অক্ষয় পাত্ৰ ফাউণ্ডেচন নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে কাম কৰি আছে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই যোৰহাট জিলাৰ 157খন বিদ্যালয়ৰ 12,000 শিক্ষাৰ্থীক মধ্যাহ্ন ভোজন যোগান ধৰাৰ বাবে অক্ষয় পাত্ৰ ফাউণ্ডেচনৰ 14 কোটি টকা ব্যয় সাপেক্ষ ৰান্ধনীশালৰ উদ্বোধন কৰিছিল। পৰৱৰ্তী পৰ্যায়ত জিলাখনত 30,000 শিক্ষাৰ্থীক মধ্যাহ্ন ভোজনৰ বাবে সামৰি লোৱাৰ বাবে লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এআইআৰ এপযোগেও শুনিব পাৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটী মহানগৰীৰ হেঙেৰাবাৰীত 14,81,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মিত অমৃত উদ্যান আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। ভালেমান সা সুবিধা সম্পন্ন এই উদ্যানখন 14 বিঘা ভূমি সামৰি নিৰ্মাণ কৰা হৈছে। উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ জনজাতীয় নেতা তথা স্বাধীনতা সংগ্ৰামীসকলৰ পূৰ্ণাবয়ৱ মূৰ্তি এই উদ্যানত স্থাপন কৰা হৈছে। ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ পৰা ভাৰতক মুক্ত কৰাৰ বাবে যুঁজ দিয়া এই স্বাধীনতা সেনানীসকলৰ ভিতৰৰ কেইবাজনেও চৰম ত্যাগ কৰিবলগীয়া হৈছিল। ইয়াৰে ভিতৰত মণিপুৰৰ মেইটে ৰাজকুমাৰ বীৰ টিকেন্দ্ৰজিৎ সিঙক 1891 চনত ফাঁচি দিয়া হৈছিল। এই উদ্যানত বিভিন্ন সুবিধাযুক্ত কেইবাটাও ভৱন, ৰেষ্টুৰেণ্ট, খোজকঢ়া পথ, ধ্যান কেন্দ্ৰ, বহুৰঙী ফোৱাৰাযুক্ত জলক্ষেত্ৰ, সুৰংগ আদিৰ লগতে গাড়ী ৰখাৰো সুবিধা উপলভ্য কৰা হৈছে। উদ্বোধনী সভাত ভাষণ দি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই গুৱাহাটী চহৰৰ সৌন্দৰ্য বৰ্ধন তথা প্ৰকৃত অৰ্থত স্মাৰ্ট চিটিলৈ ৰূপান্তৰ কৰাটো তেওঁৰ অন্যতম অগ্ৰাধিকাৰৰ বিষয় বুলি মন্তব্য কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে এটা বছৰৰ ভিতৰত নিৰ্মাণ কৰি উলিওৱা এই অমৃত উদ্যানৰ লগতে সংহত যাতায়াত ব্যৱস্থাপনা প্ৰণালী মুকলি কৰাটো এই ক্ষেত্ৰত এটি বৃহৎ পদক্ষেপ। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ নৈৰ পাৰৰ সৌন্দৰ্য বৰ্ধনৰ কাম অব্যাহত আছে বুলি প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীয়ে লগতে ফাঁচীবজাৰৰ পুৰণি কেন্দ্ৰীয় কাৰাগাৰ চৌহদত নিৰ্মীয়মান তৃতীয়খন উদ্ভিদ উদ্যান ডিচেম্বৰৰ ভিতৰত জনসাধাৰণৰ বাবে মুকলি কৰা হ'ব বুলিও উল্লেখ কৰে। নৱনিৰ্মিত অমৃত উদ্যানত 8জন মহান জনজাতীয় লোকৰ পূৰ্ণাবয়ৱ মূৰ্তি স্থাপনে নতুন প্ৰজন্মৰ মাজত স্বদেশ প্ৰেমৰ ভাৱ জাগ্ৰত কৰাৰ লগতে এই মহান সংগ্ৰামীসকলক ইয়াৰ জৰিয়তে উপযুক্ত স্বীকৃতি দিয়া হৈছে বুলিও মুখ্যমন্ত্ৰীয়ে কয়। নিৰ্ধাৰিত সময়ৰ ভিতৰত এই কাম সম্পূৰ্ণ কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী অশোক সিংঘাল আৰু সংশ্লিষ্ট বিভাগসমূহৰ বিষয়া কৰ্মচাৰীসকলক ধন্যবাদ জ্ঞাপন কৰে। কেন্দ্ৰীয় চৰকাৰে টমেটো ফ্লু নামৰ ৰোগ সন্দৰ্ভত ৰাজ্যসমূহলৈ পৰামৰ্শাৱলী জাৰি কৰিছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে 6 মে'ত কেৰালাৰ কোল্লাম জিলাত প্ৰথমে এই ৰোগৰ সংক্ৰমণ ধৰা পৰে আৰু স্থানীয় চৰকাৰী চিকিৎসালয়সমূহৰ পৰা জানিব পৰা মতে এই পৰ্যন্ত 5 বছৰৰ তলৰ 82টিতকৈও অধিক শিশু এই ৰোগত আক্ৰান্ত হৈছে। এই ৰোগৰ দ্বাৰা প্ৰভাৱিত ৰাজ্যখনৰ অন্য এলেকাসমূহৰ ভিতৰত আঞ্চল, আয়ৰণকাবু আৰু নেডুৱাটুৰ অন্যতম। চুবুৰীয়া ৰাজ্য তামিলনাডু আৰু কৰ্ণাটকতো এই ভাইৰাছজনিত সংক্ৰামক ৰোগবিধে আশংকাৰ সৃষ্টি কৰিছে। তদুপৰি ওড়িশাৰ ভুৱনেশ্বৰৰ আঞ্চলিক চিকিৎসা গৱেষণা কেন্দ্ৰই ৰাজ্যখনৰ 1-9 বছৰ বয়সৰ 26টি শিশু এই ৰোগত আক্ৰান্ত হোৱা বুলি জানিবলৈ দিছে। বৰ্তমানলৈকে কেৰালাৰ উপৰি তামিলনাডু, হাৰিয়ানা আৰু ওড়িশাৰ বাহিৰে দেশৰ আন কোনো অঞ্চল বা ৰাজ্যত এই ৰোগ সৃষ্টিকাৰী ভাইৰাছৰ সংক্ৰমণ ধৰা পৰা নাই। এই ৰোগ হলে জ্বৰ উঠে, মুখৰ ভিতৰত ঘাঁ হয় আৰু ছালত চকলা চকলকৈ ৰঙচুৱা দাগ পৰে। জ্বৰ, আভোক আৰু ডিঙিৰ সুৰসুৰণিৰে এই ৰোগ আৰম্ভ হয়। ৰাজ্যত কোভিডৰ সংক্ৰমণ অব্যাহত আছে। কালিৰ দিনটোত 4,428 জন লোকৰ নমুনা পৰীক্ষাৰ অন্তত 124জনৰ দেহত কোভিড-19ৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰে 29জন কামৰূপ মহানগৰ জিলাৰ। ৰাজ্যত বৰ্তমান কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.53% হৈছে।
আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে বাতৰি পৰিৱেশক গোলাপ শইকীয়াৰ সোঁৱৰণত তৃতীয় বৰ্ষৰ বাবে বাতৰি পৰিৱেশন প্ৰতিযোগিতাৰ আয়োজন কৰিছে। প্ৰতিযোগিতা তিনিটা শাখাত অনুষ্ঠিত হ'ব। ক শাখা পঞ্চম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ, খ শাখা নৱমৰ পৰা দ্বাদশ পৰ্যায়লৈ আৰু গ শাখা স্নাতক পৰ্যায়ৰ পৰা সকলোৰে বাবে মুকলি থাকিব। প্ৰতিটো শাখাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় অৰ্থাৎ তিনিটাকৈ পুৰস্কাৰ দিয়া হ'ব। তিনিওটা শাখাৰ প্ৰথম পুৰস্কাৰপ্ৰাপ্ত প্ৰতিযোগীক 3,000, দ্বিতীয় পুৰস্কাৰপ্ৰাপ্তক 2,000 আৰু তৃতীয় স্থানপ্ৰাপ্তক 1,000 টকাৰ লগতে প্ৰমাণ পত্ৰ দিয়া হ'ব। প্ৰতিযোগীসকলে অসমীয়া ভাষাত যিকোনো এটা বাতৰি পৰিৱেশনৰ অডিঅ' এক মিনিটৰ ভিতৰত বাণীবদ্ধ কৰি পঠিয়াব লাগিব। বাতৰি পৰিৱেশকগৰাকীৰ নাম, ঠিকনা, শিক্ষাগত অৰ্হতা লিখি 15 ছেপ্টেম্বৰৰ ভিতৰত পোৱাকৈ প্ৰেৰণ কৰিব লাগিব। ক শাখাৰ প্ৰতিযোগীসকলে 97166-80969, খ শাখাৰ প্ৰতিযোগীসকলে 70861-58590 আৰু গ শাখাৰ প্ৰতিযোগীয়ে 600012-28965 নম্বৰলৈ প্ৰতিযোগিতাৰ বাবে বাতৰিটো হোৱাটছএপ যোগে প্ৰেৰণ কৰিব লাগিব। বৰপেটাৰ আমবাৰী হাতী নিবাসী সৰবৰহী ব্যক্তি তথা স্বাস্থ্য বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী শ্ৰীকান্দাসৰ কালি নিশা নিজা বাসভৱনত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 75 বছৰ। ডুবাইত অহা 27 আগষ্টৰ পৰা এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। T20 ফৰ্মেটত হ'বলগীয়া প্ৰতিযোগিতাত শ্ৰীলংকা আৰু আফগানিস্তানৰ মাজত উদ্বোধনী খেল অনুষ্ঠিত হ'ব। প্ৰতিযোগিতাত 28 আগষ্টত ভাৰত পাকিস্তানৰ মুখামুখি হ'ব। 11 ছেপ্টেম্বৰত এই প্ৰতিযোগিতাৰ অন্ত পৰিব। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিত চমু অৱলোকন আগবঢ়াইছে বৰষা শৰ্মাই। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ ভিতৰত নিয়মীয়া বাৰ্তা কাকতে শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয়ৰ বাবে 50 লাখ ঘোষণা মুখ্যমন্ত্ৰী, দৈনিক অগ্ৰদূত কাকতে ছমাহে পাৰিতোষিক নাই পঞ্চায়ত প্ৰতিনিধিৰ, আমাৰ অসম কাকতে ইংৰাজী নাকচ ন সাহিত্য সভাৰ, দৈনিক অসম কাকতে মাতৃভাষা বিৰোধী সিদ্ধান্তৰ বিৰোধিতা খিলঞ্জীয়া জনজাতীয় সাহিত্য সভাৰ শিৰোনামৰ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। গুৱাহাটীত মুখ্যমন্ত্ৰীয়ে অমৃত উদ্যান মুকলি কৰাৰ বাতৰিটো অসমীয়া প্ৰতিদিন কাকতৰ লগতে প্ৰায়কেইখন কাকতে প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা কাকতে জাগীৰোড, পলাশবাৰী, নলবাৰী, ৰঙিয়ালৈ গুৱাহাটী মহানগৰ সম্প্ৰসাৰণ হোৱাৰ বাতৰিটোৰ লগতে স্থানান্তৰিত হ'ব আৰক্ষী আয়ুক্ত, ষ্টেট বেংক, পৌৰ নিগমৰ কাৰ্যালয় শিৰোনামৰ দুটা গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ কৰিছে। এই বাতৰিটো আমাৰ অসম কাকতেও প্ৰকাশ কৰিছে। এই কাকতখনে গুৱাহাটীত অত্যাধুনিক ট্ৰেফিক ছিষ্টেম, ট্ৰেফিক আইন ভাঙিলেই অনলাইন জৰিমনা শিৰোনামেৰে আন এটা বাতৰি প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে ৰংমহলত আদৰ্শ অংগনবাড়ী কেন্দ্ৰ উদ্বোধন মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ আৰু সাহিত্য সভাৰ নাৰায়ণপুৰ অধিৱেশনৰ প্ৰস্তুতিৰ বুজ লৈ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে প্লাষ্টিকবিহীন অধিৱেশনৰ আহ্বান কৰাৰ বাতৰি দুটাক প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দি আছাম ট্ৰিবিউন কাকতে অপাৰেশ্যন এগেইনষ্ট ৰেডিকেল এলিমেণ্ট ছাকচেছফুল DGP আৰু দ্য চেণ্টিনেল কাকতে ভিজিটছ টু আইডেণ্টিফাই স্কুলছ বিগিন টুডে শিৰোনামেৰে প্ৰথম পৃষ্ঠাত বাতৰি প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিসমূহৰ ভিতৰত আছে ধুমুহা, বৃষ্টিপাত, বজ্ৰপাতত বিপৰ্যস্ত ৰাজ্য, সমাগত নিযুক্তি প্ৰক্ৰিয়াটো বন্ধ থাকিব ইণ্টাৰনেট, অচিৰে 200খন ইলেক্ট্ৰিক বাছ, কোকৰাঝাৰত ব্ৰাফেডৰ ৰাজ্যিক হস্ততাঁত মেলা ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। ধন্যবাদ বৰষা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। গুৱাহাটী মহানগৰীৰ যান বাহন ব্যৱস্থাপনা আৰু নিয়ন্ত্ৰণৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সংহত যাতায়াত ব্যৱস্থাপনা প্ৰণালী উদ্বোধন। গুৱাহাটীৰ হেঙেৰাবাৰীৰ 14 বিঘা ভূমিত 14,81,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা অমৃত উদ্যান মুকলি। অসম অৰুণাচলৰ সীমামূৰীয়া বিবদমান অঞ্চল পৰিদৰ্শন কৰি দুয়োখন ৰাজ্যৰ দীৰ্ঘদিনীয়া সীমা সমস্যা শীঘ্ৰে সমাধান হ'ব বুলি মন্ত্ৰী অতুল বৰাৰ আশা প্ৰকাশ। উত্তৰ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱালয় পৰিদৰ্শন কৰি দেৱালয়ৰ উন্নয়নৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 50 লাখ টকাৰ আৰ্থিক সাহায্য ঘোষণা আৰু দেশত টমেটো ফ্লুৰ সংক্ৰমণ সন্দৰ্ভত ৰাজ্যসমূহলৈ কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শাৱলী জাৰি। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।